নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই অনুষ্ঠানটিলৈ আপোনালোক আটাইকে আমি আমন্ত্ৰণ কৰিছোঁ। আজি আমাৰ মাজত আকৌ এবাৰ উপস্থিত আছে ডক্টৰ বিভাস চৌধুৰী ছাৰ, তেখেত গুৱাহাটী বিশ্ববিদ্যালয়ত শিক্ষক। আজি আলোচনাৰ বিষয়বস্তু হ'ল কবিতাৰ ভাগ আৰু কবিতা অধ্যয়নৰ পদ্ধতি। ইংৰাজী সাহিত্যৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে কবিতাৰ এটা বিশেষ গুৰুত্ব আছে আৰু তাক এটা পদ্ধতিগতভাৱে অধ্যয়ন কৰিলে ছাত্ৰ ছাত্ৰীসকলৰ উপকাৰ হ'ব বুলি আমি ভাবোঁ। সেইকাৰণে আজিৰ বিষয়বস্তু আমি ৰাখিছোঁ কবিতাৰ ভাগ আৰু কবিতা অধ্যয়নৰ বিভিন্ন পদ্ধতি। ছাৰ, আপোনাক আমাৰ ষ্টুডিঅ'লৈ আমন্ত্ৰণ জনাইছোঁ আকৌ এবাৰ। ছাৰ, কবিতা খুব এটা গুৰুত্বপূৰ্ণ বিষয় ইংৰাজী সাহিত্যৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে। প্ৰথমতে যদি মই আপোনাক সুধোঁ, কবিতা অধ্যয়নৰ পদ্ধতি বুলি কিবা বস্তু আছে নেকি তেনেকুৱা? আছে, কবিতা বুলি নহয় আচলতে সাহিত্যৰ বিভিন্ন ভাগ আছে। হয়, আৰু সাহিত্যৰ আমি ভাগবোৰ সাধাৰণতে গদ্য, পদ্য, ৰচনা এইদৰে কৰোঁ। হয়, নাটক, উপন্যাস, প্ৰত্যেক ভাগৰ বা প্ৰত্যেক সাহিত্যৰ অধ্যয়নৰ কাৰণে তাৰ বিভিন্ন পদ্ধতি সাহিত্যিকসকলে নিজে আৰু সমালোচকসকলে, পঢ়ুৱৈসকলে কিছুমান পদ্ধতি উলিয়াইছে। যুগ সাপেক্ষে সেই পদ্ধতিসমূহলৈ বিতৰ্ক হৈছে, আলোচনা হৈছে। কিছুমানে কিছুমান পদ্ধতিৰ ওপৰত গুৰুত্ব দিছে, কিছুমানে তাক নাকচ কৰিছে। গতিকে এইটো এক প্ৰচলিত ধাৰা যে কবিতাৰ লগত কবিতা অধ্যয়নৰ যে পদ্ধতি, সেই লৈ আলোচনা হৈছে। পঢ়ুৱৈসকলে তাত নিজৰ বক্তব্য ৰাখিছে, কবিসকলে ৰাখিছে। গতিকে এই ধৰণৰ এটা আলোচনাৰ ধাৰা এটা চলি আহিছে ইংৰাজী সাহিত্যৰ কবিতাৰ ক্ষেত্ৰত। এই ধাৰাটোৰ গুৰুত্ব আপুনি কেনেকুৱা বুলি ভাবে? গুৰুত্ব আছে, কাৰণ আমি যদি ইয়াৰ কথাটো চাবৰ কাৰণে আমি ইংৰাজী সাহিত্যৰ লগত জড়িত যিসকল সমালোচক আছে, হয়, সেই সমালোচকসকলৰ কথা আমি চাব পাৰোঁ। যেনেকৈ ধৰক, আপুনি যদি চাই বিংশ শতিকাৰ আগভাগত টি এছ এলিয়ট আছিলে। টি এছ এলিয়ট এজন আগশাৰীৰ সমালোচক। টি এছ এলিয়টে কিন্তু নিজে এগৰাকী কবি আৰু এখন ৰচনা ফ্ৰণ্টিয়াৰ্ছ অফ ক্ৰিটিচিজিমত তেখেতে এটা কথা কৈছে যে মই কবি হোৱাৰ কাৰণেহে মই সমালোচক। তেওঁ তাক ৱৰ্কশ্বপ ক্ৰিটিচিজিম বুলি কৈছে, যে মই কবি হিচাপে যিবোৰ কথা মই নিজৰ মনলৈ আহিছে সেই কথাখিনি ক'বলৈ গৈ কবিতা পঢ়িব কেনেকৈ লাগে, কবিতা কেনেকৈ চাব লাগে, কবিতা কেনেকৈ সংজ্ঞাবদ্ধ কৰিব লাগে, কবিতা কি হ'ব লাগে, সেই কথাবোৰ মই তাৰ ওপৰত মই নিজৰ বক্তব্য ৰাখিছোঁ। ঠিক সেনেকৈ যদি ঊনবিংশ শতিকালৈ আমি যাওঁ, ৰোমান্টিক যুগলৈ যাওঁ, তেতিয়া আমি ৱৰ্ডছৱৰ্থ আৰু কলৰিজ তেওঁলোকে নিজে কবিতাৰ সংজ্ঞা দিছে। গতিকে কবিতা কেনেকৈ পঢ়িব লাগে, কবিতাৰ ভাষা কি হ'ব লাগে। আৰু যদি আমি আৰু অলপ পিছুৱাই যাওঁ, তেতিয়া ড্ৰাইডেন, পোপ এনেকৈ ইংৰাজী সাহিত্যৰ লগত জড়িত কবিসকলৰ কবিতাৰ ক্ষেত্ৰত নিজা নিজাকৈ তেওঁলোকে বক্তব্য ৰাখিছে, কবিতা কিদৰে পঢ়িব লাগে, কবিতাত কি কথা থাকিব লাগে, কিহৰ ওপৰত গুৰুত্ব দিব লাগে। গতিকে এইটো এক ধৰণৰ ধাৰা এটা চলি আহিছে আৰু তাৰ পৰা পঢ়ুৱৈসকলৰ আৰু সেই সময়ত সমকালীন যিসকল লোক আছিল তেওঁলোকৰ তাৰ পৰা তেওঁলোকে নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। গতিকে এই ধাৰাটো চলি আহিছে। হয় ছাৰ, কবিতা বুলি ক'লে আমাৰ দুটা কথা মনলৈ আহে। প্ৰথমতে মনলৈ আহে এজন কবিৰ কথা আৰু দ্বিতীয়তে মনলৈ আহে আমাৰ সেই কবিতাটোৰ কথা, যিটো কবিতা কবিজনে লিখিছে। আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ এটা ডাঙৰ সমস্যা যে এটা কবিতা যেতিয়া তেওঁলোকৰ পাঠ্যপুথিত থাকে, সেই পাঠ্যপুথিত থকা কবিতাটো পঢ়াৰ কাৰণে তেওঁলোকে কিছুমান সমস্যাৰ সন্মুখীন হয় যেতিয়া পঢ়ি যায়। আমি বহুতখিনি আমি পাঠ্যপুথি যোগান ধৰোঁ ইয়াৰ পৰা, আমি যাক আমি ষ্টাডি মেটেৰিয়েল বুলি কওঁ, তৎসত্ত্বেও বাহিৰা বহুত কিতাপ বজাৰত পোৱা যায়। কিন্তু তথাপি আমাৰ যিখিনি ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ কাৰণে কবিতা এটা কেনেকৈ পঢ়িব তাৰ এটা সমস্যা দেখা দিয়ে। ফলস্বৰূপে কি হয়, কবিতা পঢ়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা নাইবা কবিতা বুজি পোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা, সেইটো এটা আমি পঢ়াই থাকোঁতে আমি এইটো কথা দেখিবলৈ পাওঁ যে সেইটো মানুহে তেওঁলোকৰ এটা সমস্যা এটা সন্মুখীন হয়। গতিকে ছাৰ, আমি যদি দুটা মানে বিশেষ পদ্ধতিগত দিশ যদি আমি চাওঁ, যে কবিজনক আমি আলোচনা কৰিম প্ৰথমতে, নাইবা দ্বিতীয় এপ্ৰ'চটো হ'ল যে আমি কবিতাটোক আমি নিজে কবিতাটোক আমি আলোচনা কৰিম। গতিকে কবিতাটো যদি কবিৰ মনৰ অভিব্যক্তি বুলি আমি কওঁ, আপুনি ছাৰ সেইটো সেই পদ্ধতিটো আপুনি কেনেকুৱা বুলি ভাবে? সাধাৰণতে এই কথাটো যে কবিতাত কবিৰ মনৰ প্ৰতিফলন বা মনৰ তেওঁৰ যিবোৰ কথা আছে, তেওঁৰ যি ধাৰণা আছে, তেওঁৰ যি মনৰ ভাৱ আছে, সেইবোৰ প্ৰকাশ ঘটে, এই ধৰণৰ এটা ধাৰণা প্ৰাচীন কালৰ পৰা চলি আহিছে। আৰু কবি আৰু কবিতাৰ মাজত এক ওতঃপ্ৰোত সম্বন্ধ, মানে কবিতাত যি প্ৰকাশ পাইছে সেই কথাখিনি কবিৰ মনৰ ভাৱ বুলি মানুহে ধৰি লৈছে বা ধৰি আহিছে। আৰু বিশেষকৈ ৰোমান্টিক যুগত এই কথাটোৰ ওপৰত যথেষ্ট গুৰুত্ব দিয়া হৈছিল, যে যিটো যাক আমি কওঁ ছাবজেক্টিভ থট, যিটো কবিগৰাকীৰ মনৰ যি অভিব্যক্তি, মনৰ যি ধাৰণা তাক প্ৰকাশ পাইছিলে বা তাক প্ৰকাশ দিয়াৰ কাৰণে তেওঁলোকে বিভিন্ন পদ্ধতি উলিয়াইছিলে। কিন্তু সেই লৈ সকলোৱে তাতে সেই কথাটো মানি লোৱা নাছিলে বা সেই কথা মানিবলৈ টান পাইছিলে। গতিকে
কবিতাৰ কথাবোৰ কবিতাৰ কবিতাত আমি কবিতা এটা পঢ়িলে কবিতাৰ শাৰীবোৰত আমি শব্দবোৰত যিবোৰ কথা পাওঁ যিখিনি কথা পাওঁ সেই কথাখিনি কবিৰ মানসিক যি পৰিস্থিতি তাৰ প্ৰতিফলন বুলি স্বীকাৰ কৰিবৰ কাৰণে আমাৰ অলপ অসুবিধা হয় অসুবিধা হোৱাৰ কাৰণটো হৈছে যে কবিতা গদ্য নহয় বা কবিতা আত্মজীৱনী নহয় আত্মজীৱনীত বা আত্মজীৱনীমূলক লিখনিত কবিয়ে বা যি যিগৰাকী জীৱনীকাৰ তেওঁ নিজৰ কথাখিনি ভালদৰে ৰাখিব পাৰে হয় কিন্তু কবিতাৰ এক শৈলী আছে আৰু এই শৈলীগত সাহিত্য শাৰীকেইটা সজালে সেই কবিতা হৈ নপৰে তাৰ নিয়ম আছে কিছুমান ৰীতি আছে কিছুমান তাৰ তত্ত্ব আছে যিবোৰ কবিয়ে মানি চলে গতিকে কবিয়ে এগৰাকীয়ে নিজৰ ভাৱ প্ৰকাশ কৰিবৰ কাৰণেও সেই শৈলী বা সেই কাঠামত বা ফ্ৰেমৱৰ্কত সেই কথাখিনি ৰাখিব লাগিব হয় গতিকে তেওঁ ইচ্ছা কৰিও তাৰ এক প্ৰক্ৰিয়াৰ মাজেদিহে যাব পাৰিব হয় গতিকে কবিতা পঢ়ুৱে প্ৰথম কথাটো এইটো স্বীকাৰ কৰিব লাগিব যে কবিতা এক বিশেষ ধৰণৰ সাহিত্য আৰু বিশেষ ধৰণৰ সাহিত্য হোৱাৰ কাৰণে ইয়াত কবিয়ে এক বিশেষ প্ৰক্ৰিয়াৰ দ্বাৰাহে কথাখিনি উপস্থাপন কৰিছে হয় বা উপস্থাপন কৰিব লগা হৈছে আমি সনেটৰ কথাই ল'ব পাৰোঁ সনেট এক ধৰণৰ কবিতা আৰু সনেটত সাধাৰণতে দুটা ভাগ থাকে আৰু তাত ইটালীৰ যি মূলৰ পৰা আহিছে যাক আমি ইটালিয়ান সনেট বুলি কওঁ সেই সনেটত আমি দেখোঁ যে তাতে দুটা ভাগ আছে প্ৰথম ভাগটোত হৈছে আঠটা শাৰী আছে তাৰপিছত ছটা শাৰী আছে আকৌ যিটো ইংলেণ্ডত প্ৰচলিত হৈছে যিটো শ্বেক্সপিয়াৰে জনপ্ৰিয় কৰিছিলে সেইটো শ্বেক্সপিয়াৰিয়ান বা ইংলিছ সনেট বুলি কওঁ তাতে চাৰিটা শাৰীৰ তিনিটা ভাগ আছে চাৰি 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 আৰু দুটা শাৰীৰ এটা শেষ ভাগ আছে গতিকে এই দুটা ভাগত কেনেকৈ ভাৱখিনি সজোৱা হয় সেই কথাখিনি ৰাখিবৰ কাৰণে কবিৰ যথেষ্ট কৌশলৰ প্ৰয়োজন গতিকে তেওঁ শৈলীৰ দ্বাৰা তেওঁ চলিব লাগিব হয় গতিকে এই ক্ষেত্ৰত কবিয়ে নিজৰ অভিব্যক্তি ৰাখিবলৈ হ'লেও মনৰ কথা মনৰ ভাৱ প্ৰকাশ কৰিবলৈও তেওঁ এক পদ্ধতিৰ মাজে এক প্ৰক্ৰিয়াৰ মাজে যাব লাগিব গতিকে ই অন্যান্য ৰচনাৰ নিচিনা নহয় গতিকে সেই হিচাপে কবিতা কবিৰ মনৰ অভিব্যক্তি বুলি ক'লেও তাক এক প্ৰক্ৰিয়াৰ মাজেদিহে উপস্থাপন কৰা হৈছে এই কথাটো কিন্তু আমি মানি ল'ব লাগিব সেইকাৰণে চাগে আমি ৱৰ্ডছৱৰ্থৰ সেই বিখ্যাত উক্তি যে পয়েট্ৰি ইজ এ স্পন্টেনিয়াছ অভাৰফ্ল' অফ পাৱাৰফুল ফিলিংছ সেইটোৱে চাগে এইটো কথাকে সুচায় নহয় কিন্তু ছাৰ তাৰ লগতে কবিতা অধ্যয়ন পাঠকেন্দ্ৰিক হ'ব লাগে বুলিও আমাৰ যিটো মডাৰ্ণ ক্ৰিটিচিজম বা আধুনিক যি সমালোচনা তাত এই কথাটো খুব স্পষ্টভাৱে ওলাইছে যে কবিতাৰ অধ্যয়ন পাঠকেন্দ্ৰিক হ'ব লাগে মানে টি এছ ইলিয়টৰ কথা আপুনি কৈছে টি এছ ইলিয়টৰ পিছৰ কালত যিবিলাক কবিতাৰ বিষয়ে অধ্যয়ন হৈছে তাত কিন্তু এক ধৰণৰ এনেকুৱা সমালোচনা হৈছে য'ত কবিতাটো নিজেই এটা অধ্যয়নৰ বিষয় কবিক আমি ইমান বেছি দানি নানো যেতিয়া আমি অধ্যয়ন কৰিম ছাৰ আপুনি সেইটোৰ কেনেকৈ এই ধাৰণাটো মানে যিটো ৰোমান্টিক ধাৰণা হয় যে কবিতাই কবিৰ অভিব্যক্তি কবিতাই কবিৰ মনৰ কথা মনৰ তেওঁৰ অভিজ্ঞতা তেওঁৰ চিন্তা তাৰ প্ৰকাশ ঘটায় সেইটোৰ বিপৰীতমুখী এটা ধাৰা এই ধাৰাটো হৈছে যে কবিতা এটাত আমি কবিৰ ঐতিহাসিক যি ৰূপ হিষ্টৰিকেল ফিগাৰ সেই ঐতিহাসিক ৰূপটো আমি আঁতৰাই দিব লাগিব আমি কবিতাটোত যিদৰে তাৰ ভাৱ প্ৰকাশ পাইছে সেই কবিতাৰ ভিতৰতে আমি আবদ্ধ ৰাখিব লাগিব নিজৰ দৃষ্টি হয় আৰু তাৰ কাৰণে আমি কবিক আঁতৰাব লাগিব কবিয়ে কি কৈছে কি ভাবিছে কেনেকুৱা কথা চিন্তা কৰিছে সেইটো কথা আমাৰ কাৰণে গুৰুত্বপূৰ্ণ নহয় পাঠত যিখিনি কথা আহিছে তাৰ ওপৰতে আমি গুৰুত্ব দিব লাগিব এই ধাৰণাটো গঢ় লৈ উঠিছে কিন্তু এলিয়টহঁতে বা যাক আমি নিউ ক্ৰিটিক্স বুলি কওঁ তেওঁলোকে যিবোৰ কথা কৈছিলে কবিতা অধ্যয়নৰ বিষয়ে বা কবিতা পাঠকেন্দ্ৰিক হ'ব লাগে পাঠতে আমি গুৰুত্ব দিব লাগে তাৰ পৰৱৰ্তী কালত 1960ৰ পিছৰ কালত 1960-70 দশকত যিবোৰ সাহিত্য তত্ত্ব আহিলে সেই ক্ষেত্ৰত কিন্তু আকৌ পটভূমিৰ গুৰুত্বটো আহিলে যে কবিতা এটা একধৰণে গঢ় লৈ উঠাৰ ক্ষেত্ৰত কেৱল কবিৰে অৰিহণা থাকে সেইটো নহয় তেওঁ যুগৰো অৰিহণা পটভূমিৰ অৰিহণা আছে তেওঁ কি পৰিৱেশত ডাঙৰ হৈছে সেই কথাও আছে যাক আমি নিউ হিষ্টৰিচিজম বুলি কওঁ গতিকে সেই ধৰণৰ অধ্যয়নৰ কথাও আহিছে যে পাঠ আৰু তাৰ পটভূমি টেক্সট এণ্ড কনটেক্সট হয় গতিকে আমি আচলতে পদ্ধতি চাবলৈ গ'লে তিনি ধৰণৰ ধাৰা তিনিটা ধাৰাৰ কথা আমি ইয়াত আমাৰ কথা ওলাইছে এতিয়া হয় এটা হৈছে কবি কেন্দ্ৰিক এটা হৈছে পাঠ কেন্দ্ৰিক আৰু পাঠ আৰু পটভূমিৰ সন্মিলিত যি স্বৰূপ সেই অধ্যয়নৰ এটা এটা ধাৰা আমি দেখিবলৈ পাওঁ গতিকে ছাৰ আপুনি আমাৰ ছাত্ৰ ছাত্ৰীসকলক এটা কবিতা যেতিয়া তেওঁলোকে প্ৰথমবাৰৰ কাৰণে পঢ়িবলৈ ল'ব আপুনি তেওঁলোকক কেনেকুৱা ধৰণৰ মানে এডভাইচ দিব বিচাৰিব য'ত এটা কবিতা দেখি ভয় খাব নালাগে নাইবা সেই কবিতাটো সহজে আমি আলোচনাৰ এটা বিষয় হিচাপে ল'ব পৰা যাব আপোনাৰ আপুনি কি ক'ব খুজিব তেওঁলোকক কেনেকুৱাকৈ আগবঢ়াটো আপুনি বিচাৰে হয় হয় নাই এইটো কবিতাৰ প্ৰতি মানুহৰ এটা এক ধৰণৰ ধাৰণা এটা আছে যে কবিতা টান যি ধৰণৰ কবিতা হ'লেও কবিতা অন্যান্য সাহিত্যৰ ক্ষেত্ৰত যদি আমি বা অন্য সাহিত্যৰ তুলনা কৰি চাওঁ এই অন্যান্য সাহিত্যতকৈ অলপ টান হয় বা কঠিন বুজিবলৈ জটিল
কিন্তু কবিতা সাহিত্যই, এই সাহিত্যৰ বাহিৰৰ বস্তু নহয়। গতিকে যিকোনো সাহিত্যৰ এটা গুৰুত্বপূৰ্ণ দিশ হৈছে, এটা এৰাব নোৱাৰা দিশ হৈছে যে প্ৰত্যেক সাহিত্য সৃষ্টিৰ এটা কাহিনী ভাগ থাকে। কবিতাৰো আছে, কবিতা এটাও পঢ়ুৱৈ কিবা এটা ক'ব বিচাৰিছে, কবিয়ে কবিতাটোৰ মাজেদি কিবা এটা ক'ব বিচাৰিছে, সেইটো কাহিনী ভাগ। গতিকে পঢ়ুৱৈৰ কাৰণে প্ৰথমতে পঢ়ুৱৈৰ আকৰ্ষণটো হ'ব যে তাতেনো কবিয়ে এই কবিতাটোত কি ক'ব বিচাৰিছে মই জানিবলৈ চেষ্টা কৰোঁ। আৰু যিহেতুকে কবিতা এক কৌশলগত সাহিত্য, তাকে কৌশলেৰে সজোৱা হৈছে, সকলো সাহিত্যতে কৌশল থাকে, কিন্তু কবিতাত আমি তাক অতি সোনকালে ধৰিব পাৰোঁ, এক বিশেষ ধৰণৰ আয়োজন। গতিকে আমি প্ৰথমতে তাতে তাৰ কাহিনীটো কি কি কথা ক'বলৈ বিচৰা হৈছে, আমি পাঠটো পঢ়ি শাৰীকেইডাল পঢ়ি শাৰীকেইটা পঢ়ি আমি কিনো জানিব পাৰিছোঁ, ছাৰ্ফেচ ৰিডিং বুলি কয়, তাক আমি ওপৰৰ পৰা পঢ়ি আমি কিনো বুজিব পাৰিছোঁ, সেইটো জানিবলৈ প্ৰথমতে আমি চেষ্টা কৰিব লাগে। হয় মানে ছাৰ, কথা এটা আৰু এটা মোৰ মনলৈ আহিছে, মানে কবিতা এনেও পঢ়া আৰু কবিতা এটা পাঠ্যপুথিৰ এটা অংশ হিচাপে পঢ়া, সেই দুটাৰ মাজত কিবা আপুনি ডিফাৰেঞ্চ মানে এটা বৈপৰীত্য কিবা এটা বিচাৰি পায় নেকি? কাৰণ আমি এটা কবিতা আমি মনোৰঞ্জনৰ কাৰণে পঢ়িম আৰু এটা কবিতা আমি পৰীক্ষাত নম্বৰ পোৱাৰ কাৰণে পঢ়িম, সেই দুটাক আপুনি কেনেকৈ চাব? হয়, পঢ়ুৱৈ যদি ছাত্ৰ বা ছাত্ৰী হয় আৰু পঢ়ুৱৈ যদি কবিতাৰ পঢ়ুৱৈ যদি ছাত্ৰ ছাত্ৰী নোহোৱাকৈ এনেই পঢ়ে, দুইটাৰ মাজত পাৰ্থক্য এটা থাকিব। কাৰণ যদি মই কবিতা এটা মই পৰীক্ষাত তাৰ মোৰ উত্তীৰ্ণ হোৱাৰ লগত সেই কবিতাৰ মোৰ পাঠ জড়িত, কিদৰে পঢ়োঁ সেইটো জড়িত আছে, তেতিয়াহ'লে মই কবিতাটো পঢ়োঁতে মই কিছুমান কথা তাত গুৰুত্ব দিম যিটো হয়তো আন এক পঢ়ুৱৈয়ে গুৰুত্ব নিদিব। কাৰণ মই তাতে চিন্তা কৰিম যে এই কবিতাটোৰ লগত জড়িত কি কি প্ৰশ্ন আহিব পাৰে, হয় কেনেধৰণে মই পঢ়িছোঁ সেই বিষয়ে মোক সুধিব পাৰে, হয় গতিকে ইয়াত কিছুমান এনেকুৱা কথাৰ ওপৰত মই গুৰুত্ব দিম যিবোৰ হয়তো অন্যান্য পঢ়ুৱৈ সেইটো এনে পঢ়া তেনেকৈ পঢ়িলো হয় তাতকৈ অলপ বেলেগ ধৰণে পঢ়িব, গতিকে এটা উদ্দেশ্য থাকিব, এটা উদ্দেশ্য থাকিব আৰু সেই উদ্দেশ্য পৰীক্ষা কেন্দ্ৰিক। তাৰ লগতে সংগতি ৰাখি ছাৰ মই আপোনাক আৰু এটা প্ৰশ্ন সুধোঁ, সেইটো হ'ল যে কবিতা দুৰ্বোধ্য নেকি? কাৰণ আপুনি কৈছে যে কবিতা এক বিশেষ ধৰণৰ শৈলী আছে আৰু সেই শৈলীটো সাধাৰণ পঢ়ুৱৈৰ কাৰণে, আমাৰ সাধাৰণ আমি যিবোৰ ছাত্ৰ ছাত্ৰী আছোঁ ইংৰাজী সাহিত্যৰ, তেওঁলোকৰ কাৰণে কবিতাৰ সেই শৈলীটো প্ৰথমবাৰৰ কাৰণে যদি কোনোবাই কবিতা পঢ়িছে তেতিয়াহ'লে সেই শৈলীটো বুজিবলৈ অলপমান টান হয়। গতিকে কবিতা দুৰ্বোধ্য নেকি, নাইবা দুৰ্বোধ্য বুলি মানুহে বহুতে কয়ো যে এইটো কবিতা, বিশেষকৈ যদি আমি আধুনিক নাইবা উত্তৰাধুনিক কবিতাৰ কথা যদি আমি পাতোঁ, খুব দুৰ্বোধ্য যেন লাগে আৰু হয়ো চাগে, কাৰণ তাত যিবোৰ টেকনিকেল আছপেক্ট যিবোৰ আছে সেইবিলাকৰ কাৰণে চাগে দুৰ্বোধ্য হৈ পৰে। গতিকে ছাৰ, এনেই মই যদি আপোনাক সুধোঁ যে কবিতা দুৰ্বোধ্য নেকি, আপুনি কি ক'ব? কবিতা দুৰ্বোধ্য মানে বস্তুটো এনেকুৱা, আমি এনেকৈ চাব পাৰোঁ যে আপুনি গাড়ী এখন চলোৱাৰ নিচিনা কথা, গাড়ী এখনৰ চালকৰ কাৰণে, গাড়ী যদি অভ্যস্ত চালক তেওঁৰ কাৰণে সেইটো এটা সময়ত সেইটো তেওঁ তালৈকে অসুবিধা নাপায়, হয় তেওঁ গাড়ী চলোৱাৰ ক্ষেত্ৰত তেওঁ অসুবিধাটো নাপায় তেওঁৰ কাৰণে সেইটো কোনো চিন্তাৰ বিষয়ো নহয়। গতিকে প্ৰথমবাৰৰ কাৰণে যেতিয়া পঢ়ুৱৈ কবিতালৈ আহে, তেওঁ যিহেতুকে ই অন্য এক ধৰণৰ কাহিনী উপস্থাপনৰ প্ৰক্ৰিয়া, উপন্যাসত গতানুগতিক ঔপন্যাসিকে কথাখিনি সৰলভাৱে সজাই কৈ গৈছে, কবিতা এটা যেতিয়া পঢ়িব পঢ়ুৱৈয়ে প্ৰথমতে দেখিব যে কাহিনী ইয়াত আছে কিন্তু কাহিনীটো দেখোন সজোৱা বেলেগ ধৰণে হৈছে, গতিকে কবিৰ ওপৰত, কবিৰ পঢ়ুৱৈৰ ওপৰত এক ধৰণৰ প্ৰেছাৰ আহি পৰে যে তেওঁ ইয়াত থকা কথাখিনি বুজিবৰ কাৰণে নিজৰ ফালৰ পৰা আগভাগ ল'ব লাগিব, কবিয়ে তেওঁক বৰ এটা সহায় নকৰে, কবিয়ে এক বিশেষভাৱে সজাইছে, কাৰণ ইয়াতে সেই উপন্যাসৰ ব্যাপ্তি নাই, উপন্যাসৰ দৈৰ্ঘ্য নাই, গতিকে ইয়াত যিহেতুকে কবিতা অন্যান্য সাহিত্যৰ তুলনাত তাৰ দৈৰ্ঘ্যটো চুটি বেছি দীঘল নহয়, গতিকে পঢ়ুৱৈৰ কাৰণে কিছুমান তাৰ মাজত থকা সংলাপ বা তাৰ মাজত থকা যুক্তি বা তাৰ মাজত থকা ধাৰণা বা কথাবোৰৰ মাজত তাৰ যিবোৰ সম্বন্ধ আছে সেই সম্বন্ধবোৰ বিচাৰ কৰিবৰ কাৰণে পঢ়ুৱৈয়ে নিজৰ ফালৰ পৰা আগভাগ ল'ব লাগিব, গতিকে সেই ক্ষেত্ৰত পঢ়ুৱৈৰ কাৰণে ই এক বাধা হৈ যায়। হয়, উপন্যাসত কথকে কথাখিনি কৈ গৈ আছে যে এনেকুৱা এটা ঘটনা হ'ল, এনেকুৱা এটা ঘটনা হৈছে, মোৰ এনেকুৱা এটা অভিজ্ঞতা হৈছে, গতিকে পঢ়ুৱৈ কথাখিনি বুজিব বুজাত অসুবিধা নাপায়। ইয়াতে কিন্তু সকলো ধৰণৰ কবিতাত নহয় কিন্তু কিছুমান কবিতাত কবিয়ে সেই ধৰণে পঢ়ুৱৈক সহায় নকৰে, পঢ়ুৱৈয়ে নিজে সেই কথাখিনি নিজে বুজিবৰ কাৰণে তাত থকা ভাষা আৰু ভাষাৰ যি প্ৰয়োগ সেই কথাখিনি কবিয়ে কবিতাৰ পঢ়ুৱৈয়ে নিজে সেই কথাখিনি বুজিবৰ কাৰণে যত্ন কৰিব লাগিব, গতিকে ইয়াৰ কাৰণে এক বিশেষ ধৰণৰ ট্ৰেইনিঙৰ প্ৰয়োজন, কাৰণ কবিতাৰ ভাষাৰ এক বিশেষ আয়তন আছে, তাৰ এক বিশেষ মাত্ৰা আছে, গতিকে আমি কিছুমান কথা আচলতে এইবোৰ সাহিত্যৰ সকলো ক্ষেত্ৰতে হয় কিন্তু কবিতাত আমি তাক বেছিকৈ দেখিবলৈ পাওঁ, এলেগৰী বুলি কওঁ, এলেগৰী এই ৰূপকাত্মক তাৰ যি প্ৰকাশ, এতিয়া কথা এটা প্ৰকাশ কৰিবৰ কাৰণে ৰূপকৰ ব্যৱহাৰ কৰা হয়, যে ৰূপকৰ যেতিয়া ব্যৱহাৰ কৰা হয় ৰূপক ব্যৱহাৰৰ লগে লগে তাৰ যি মূলৰ গুৰুত্ব আৰু তাৰ যি
ৰূপকাত্মক দিশৰ গুৰুত্ব দুইটা কথাৰ প্ৰতি পঢ়ুৱে তাক চাব লাগিব, দুইটা সমান্তৰালভাৱে চাব লাগিব। গতিকে সি সেই ধৰণৰ কথাবোৰে পঢ়ুৱৈ মনত কিছুমান সন্দেহ বা কিছুমান বিপৰীত ধৰণৰ ভাৱ কিছুমান আনিব পাৰে। সেই ক্ষেত্ৰত তেওঁলোকে কিছুমান কবিতাৰ ক্ষেত্ৰত অসুবিধা পাব পাৰে, তেওঁ ভাবি যে এই কথাটো এই ধৰণে কৈছে নে আন ধৰণে কৈছে, দুই ধৰণে কোৱা যেন লাগে। যিটো কথা উইলিয়াম এমছনে তেওঁৰ এখন কিতাপ, বিখ্যাত কিতাপ ছেভেন টাইপছ অফ এম্বিগুইটি, তেওঁ কৈছে যে কথা এটা প্ৰকাশ কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ প্ৰক্ৰিয়াৰ ব্যৱহাৰ কৰা হয় আৰু এটা কথা বেলেগ বেলেগ ধৰণে চাব পাৰি। গতিকে তেওঁ তাৰ অধ্যয়ন কৰি এখন কিতাপ, সুন্দৰ কিতাপ লিখিছিলে। গতিকে এই ধৰণৰ কথা আমি উপন্যাসৰ ক্ষেত্ৰত সাধাৰণতে আমি এই ধৰণৰ কথা আলোচনা নকৰোঁ, কিন্তু কবিতাৰ ক্ষেত্ৰত কৰিব লগা হয়। গতিকে সেই ক্ষেত্ৰত পঢ়ুৱৈ এগৰাকীয়ে উপন্যাস এখনৰ ওচৰ চাপিবৰ কাৰণে যিমান সুবিধা পায় বা উপন্যাসৰ যি গঠন বা উপন্যাসৰ যি আয়োজন তাত যিমান সুবিধা পায় সেই সুবিধা কিন্তু কবিতাত তেওঁক সেই ক্ষেত্ৰত কিন্তু আমি অসুবিধা দেখা পাওঁ। হয় ছাৰ, পদ্য আৰু গদ্য আপুনি কৈছে যে শৈলীৰ ফালৰ পৰা এক ধৰণৰ বিশেষ কিছুমান শৈলীৰ আছে কবিতাৰ কাৰণে, আৰু আপুনি ভাষাৰ কথা কৈছে নাইবা আপোনাৰ মানে অভিব্যক্তিৰ যিটো মানে বহিঃপ্ৰকাশ সেইটো এক বিশেষ ধৰণৰ অভিব্যক্তিৰ বহিঃপ্ৰকাশ বুলিও কৈছে। গদ্য আৰু পদ্যৰ মাজৰ যিটো মানে বৈপৰীত্য, সেইখিনি মানে ডিফাৰেঞ্চ বুলি যিটো আমি কওঁ, সেইটো কেৱল শৈলীগত ডিফাৰেঞ্চ নে তাৰ বাহিৰে আৰু বেলেগ কিছুমান কথাও থাকে? নহয়, তাৰ অন্যান্য কথাও আছে। আমি কবিতাৰ ক্ষেত্ৰত আমি এটা শব্দ ব্যৱহাৰ কৰোঁ, চিম্বল, চিহ্ন। কবিতাৰ ক্ষেত্ৰত তাৰ চিহ্নাত্মক যি ভাষাৰ প্ৰয়োগ, চিম্বলিক লেংগুৱেজ, চিম্বলিক লেংগুৱেজ। এতিয়া এই ধৰণৰ কথা আমি উপন্যাসত সাধাৰণতে বা গদ্যত বা ৰচনাত ব্যৱহাৰ হয়, চিম্বল সকলো সাহিত্যতে ব্যৱহাৰ হয়, তাৰ ৰূপকাত্মক বা চিহ্নাত্মক দিশ এটা থাকে, কিন্তু কবিতাত তাৰ প্ৰয়োগ বহুত বেছি। গতিকে চিম্বল এটা ব্যৱহাৰ কৰিলে, যেনেকৈ জন ডানৰ এটা কবিতা আছে দ্য ছান ৰাইজিং, আৰু তাতে দুটা শাৰী আছে, জন ডানে নিজৰ প্ৰেয়সীৰ কথা কৈছে যে শ্বি ইজ অল ষ্টেটছ অল প্ৰিন্সেছ আই, তাতে তেওঁ বুজাইছে কিন্তু বস্তুটো হৈছে শ্বি ইজ অল ষ্টেটছ মানে তেওঁতো সকলো দেশ নহয় আৰু মইতো সকলো দেশৰ ৰজা নহয়, যুৱৰাজ বা ৰজা নহয়, সেনেকুৱা ধৰণৰ মোৰ আধিপত্য নাই। কিন্তু তেওঁ বুজাইছে কি, তেওঁ চিম্বলিকেলি বুজাইছে, তেওঁ চিহ্নাত্মকভাৱে বুজাইছে যে এই ঠাইখিনিত, আমাৰ এই ঠাইখিনিত তেওঁৰ আধিপত্য আৰু মোৰো আধিপত্য, ইকুৱেলিটি, ইকুৱেলিটি। এইটো অৱশ্যে বেলেগ বেলেগ ধৰণে চাব পাৰি, নাৰীবাদীসকলে ইয়াক এই ক্ষেত্ৰত প্ৰশ্নও কৰিছে, কিন্তু কথাটো কৈছে কি, এইটো এক ধৰণৰ ৰূপকাত্মক প্ৰতিফলন যে তেওঁ সেই সেই ঠাইখিনিৰ ওপৰত আৰু সেই অভিজ্ঞতাৰ ওপৰত তেওঁৰ যি দখল, সেই অভিজ্ঞতাৰ ওপৰত তেওঁৰ দখলৰ ক্ষেত্ৰত তেওঁ কোনো ধৰণৰ হেতাও পৰা বিচৰা নাই, তেওঁ কাৰো পৰা তেওঁ বাধা বিচৰা নাই। সূৰ্য আহিছে, সূৰ্য আহি বাধা দিছে, গতিকে তেওঁ তাত তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। গতিকে এই ধৰণৰ কথা শ্বি ইজ অল ষ্টেটছ অল প্ৰিন্সেছ আই আমি উপন্যাসত এখন কিন্তু দেখা নাপাওঁ, দেখা পোৱা নাযায়। ই এক চিম্বলিক লেংগুৱেজ, চিহ্নাত্মক ভাষাৰ প্ৰকাশ। গতিকে গদ্য আৰু কবিতাৰ মাজত এক নম্বৰটো ভাষাৰ যি অনুশীলন বা ভাষাৰ যি প্ৰয়োগ, সেই ক্ষেত্ৰত এক বিশেষ আমি পাৰ্থক্য দেখিবলৈ পাওঁ, সেইটো এক নম্বৰ। দ্বিতীয় কথাটো হৈছে যে সাধাৰণতে আমি মহাকাব্যৰ কথা বাদ দিব পাৰোঁ, মহাকাব্য বাদ দিব পাৰোঁ, কিন্তু মহাকাব্যৰ কাৰণ আমি মিল্টনৰ, আমাৰ ইংৰাজী সাহিত্যৰ একমাত্ৰ মহাকাব্য প্যারাডাইজ লস্ট, প্যারাডাইজ লস্টত আমি তাৰ বহুকেইটা বহুকেইখন কিতাপ বা বহুকেইটা ভাগ কৰা হৈছে, বুক ওৱান বুক টু এনেকৈ সজোৱা হৈছে। কিন্তু দীঘল যি ইংৰাজী সাহিত্যৰ কবিতা, দীঘল কবিতা, লং পয়েম বুলি কওঁ বা নেৰেটিভ পয়েম বুলি কওঁ, সেইবোৰতো কিন্তু এই ধৰণৰ এখন উপন্যাসত আমি সচৰাচৰ দেখিব অধ্যায় হিচাপে আমি তাক সজোৱা হয়, সেইবোৰ কথা আমি দেখিবলৈ নাপাওঁ, নাপাওঁ। গতিকে এক দৈৰ্ঘ্যৰ কথাও আছে, কিন্তু আৰু কিছুমান কথা হয়তো আছে, এই যিবোৰ আমি ধৰক ব্লেংক ভাৰ্ছ বুলি কওঁ, আমাৰ যেনে আমাৰ কবিতা সাধাৰণতে দুটা ধৰণে আমাৰ কবিতা লিখা হয়, মানে এনে আৰু বহুত আছে, কিন্তু আমি সততে পোৱা বিচাৰি পোৱা দুটা শৈলীগত পদ্ধতি, এটা হ'ল ব্লেংক ভাৰ্ছ যিটো আমাৰ কয়, আৰু এটা হ'ল হিৰইক কাপ্লেট। এই যিটো এইটোক আমি টেকনিকেল আছপেক্টৰ ভিতৰত যদি আমি ধৰোঁ, আৰু সেইবিলাকেওতো কবিতাক গদ্যৰ পৰা মানে ডিফাৰেণ্ট বুলিতো এক ধৰণৰ, সেইটো হয়, সেইটো হয়, কাৰণ আমি এক ছন্দময়িতা, ছন্দময়িতা, এক ছন্দৰ ওপৰত যি গুৰুত্ব, আৰু ছন্দৰ ওপৰত গুৰুত্বটো কিছুমান কবিয়ে তাৰ ওপৰত তাৰ পৰা আঁতৰি আহিছে, ফালৰি কাটি আহিছে, তেতিয়া ফ্ৰী ভাৰ্ছ কব পাৰোঁ, ব্লেংক ভাৰ্ছ কব পাৰোঁ, বেলেগ বেলেগ ধৰণে তেওঁলোকে সজাইছে, শাৰীবোৰ সজাইছে, শব্দবোৰ তাৰ চয়ন কৰিছে, তাক বেলেগ ধৰণে তাক আয়োজন কৰিছে, সেইটোতো হয়েই, সেইটো শব্দৰ আয়োজনৰ ক্ষেত্ৰত বা তাৰ শৈলীৰ ক্ষেত্ৰত কবিতা আৰু গদ্যৰ মাজত পাৰ্থক্য আছে, কাৰণ কবিতা শাৰী হিচাপে তাক সজোৱা হয় আৰু তাৰ মিটাৰৰ কথাটো আছে, তাৰ উচ্চাৰণৰ ওপৰত তাৰ যি আমি ষ্ট্ৰেছ বুলি কওঁ তাৰ ওপৰত গুৰুত্ব আছে, আৰু তাৰ প্ৰকাশ প্ৰকাশৰ যি ভংগী আছে, যি শৈলী আছে, সেই হিচাপে তাৰ পাৰ্থক্যবোৰ আহে, আৰু কবিতাৰ যি শ্ৰেণীসমূহ আছে সেই শ্ৰেণী হিচাপে এই শৈলীসমূহৰ ব্যৱহাৰ অলপ বা তাৰ প্ৰয়োগ বেলেগ বেলেগ হয়। গতিকে সেইটোতো হয়, সনেটৰ কাৰণে তাৰ ভাষাৰ প্ৰয়োগ বেলেগ হ'ব, এপিকৰ কাৰণে বেলেগ হ'ব, লিৰিকৰ কাৰণে বেলেগ হ'ব, গতিকে
কিন্তু গদ্য আৰু কবিতাৰ মাজত পাৰ্থক্য, পদ্যৰ মাজত পাৰ্থক্যটো এটাতো কিছুমান কবিতাৰ, বিশেষকৈ আমি যাক ক্লাছিকেল পয়েট্ৰি বুলি কওঁ, তাতে ছন্দময়িতা এটা আছিলে আৰু তাৰ ওপৰত গুৰুত্ব আছিলে, মিতাৰ ওপৰত গুৰুত্ব আছিলে, যিটো আমি গদ্যত দেখিবলৈ নাপাওঁ। আৰু তাৰ শব্দৰ চয়ন, শব্দৰ ব্যৱহাৰ, আমি আংগিক বুলি কওঁ, ষ্টাইল বুলি কওঁ, সেই কথাৰ ক্ষেত্ৰতো আমি কিছুমান পাৰ্থক্য দেখিবলৈ পাওঁ, যিটো আমি গদ্যৰ ক্ষেত্ৰত সিমান গুৰুত্ব নাপায় বা আগতে হয়তো গুৰুত্বপূৰ্ণ আছিলে। ছাৰ, আৰু এটা কথা, আমাৰ এটা খেলিমেলিৰ সৃষ্টি হয় যে আজিৰ যুগত, মানে যদি উত্তৰাধুনিক যুগৰ কথাই কওঁ, অন্য এক ধৰণৰ কবিতাৰ কথা মনলৈ আহিছে মোৰ এতিয়া মনত, সেইটো হ'ল যে প্ৰজেক্ট পয়েট্ৰি, পয়েট্ৰি ৰিটেন ইন দ্য ফৰ্ম অফ প্ৰোজ। ছাৰ, সেইটোৱে জানো গদ্য আৰু পদ্যক এক ধৰণৰ দুয়োটাক মিলাই পেলাই এক ধৰণৰ নতুন কবিতা সৃষ্টি কৰা নাই নে কি বাৰু? সেইটো নহয়, এইটো ঠিক সমকালীন যুগৰ কথা নহয়। প্ৰোজ পোয়েম বুলি আমি যাক কওঁ, প্ৰোজ পোয়েম আগতেও আছিলে। এই কথাটো হৈছে কি যে প্ৰোজ পোয়েম আৰু প্ৰোজৰ মাজৰ পাৰ্থক্যটো কি, যে কবি এগৰাকীয়ে গদ্যৰ ৰূপত কবিতা কি লিখাৰ কি প্ৰয়োজন আছে, গদ্য লিখিব পাৰিলে লিখিব পাৰিলে হয় নে? গতিকে কিন্তু এটা কথা দেখিলে, দুইটা যদি আমি তুলনা কৰি চাওঁ, গদ্য কবিতা আৰু গদ্য, পাৰ্থক্যটো কিন্তু ওলাই পৰে। পাৰ্থক্যটো এইটো যে কবিতাত সাধাৰণতে শাৰীসমূহ এটা শাৰীৰ পিছত আনটো শাৰী সজোৱা হয়, আৰু গদ্য কবিতাত শাৰীবোৰ এটা শাৰীৰ পিছত আনটো শাৰী লগে লগে যায়। ৰান অন লাইন্স বুলি ক'ব পাৰোঁ, বা আমি এনেকৈও ক'ব পাৰোঁ যে শাৰী আৰু শাৰীৰ মাজত তাৰ যি সম্বন্ধ, সি ভাৰ্টিকেল নহয়, তাক এক বেলেগ ধৰণে পেৰাগ্ৰাফৰ শৈলীত সজোৱা হয়। কিন্তু এক তাৰ যি দৰ্শন বা ফিলচফি বা যি তাৰ কথা, সেই বিষয়, সেই ক্ষেত্ৰত কিন্তু কবিতাৰ দৰেই তাৰ এক চিম্বলিক ভেলু থাকে, সেই গদ্যৰ দৰে সকলো কথা তাতে বৰ্ণনা কৰি নিদিয়ে। কবিতাটোৰ পাঠৰ শেষত চাগে এইটো ধৰা পৰি যায় যে এইটোতে মই কবিতাহে পঢ়িলো, মই গদ্য পঢ়া নাই, মই পদ্য পঢ়িছো। আৰু সাধাৰণতে গদ্য কবিতা আমি দেখিবলৈ পাওঁ, সেইবোৰ কবিতাতকৈ দীঘল হয়, গতানুগতিক কবিতাতকৈ দীঘল হয়, তাৰ শৈলীগত পাৰ্থক্য এটা আছে কবিতাৰ তুলনাত, কিন্তু সি গতানুগতিক ৰচনাতকৈ চুটি হয় সাধাৰণতে। আৰু সি দীঘল হ'লেও তাৰ যি ভাষিক অভিব্যক্তি, সি তাতে কিছুমান এনেকুৱা কথা সোমাই থাকে যিবোৰ গদ্যৰ ভাষাৰ লগত আমি তাৰ মিল দেখিব নাপাওঁ। আমি কবিতাৰ বিভিন্ন অধ্যয়নৰ পদ্ধতিৰ বিষয়ে আমি আলোচনা কৰি আছোঁ। এতিয়া মই অন্য এটা কথা সুধিব খোজোঁ, সেইটো হ'ল কবিতাৰ বিভাগ কি কি। সাধাৰণতে আমাৰ মনলৈ আহে দুই ধৰণৰ বিভাগ, মানে ভাগ, কবিতাৰ ভাগ আছে। আমি যদি ইংৰাজী সাহিত্য অধ্যয়ন কৰি চাওঁ, যিহেতু আমি ইংৰাজী কবিতাৰ বিষয়ে আমি আলোচনা কৰি আছোঁ, দুই ধৰণৰ কবিতাৰ কথা মনলৈ আহে। এবিধ হ'ল বৰ্ণনাত্মক কবিতা আৰু অইনবিধ হ'ল ক্ষুদ্ৰ কবিতা, যাক আমি লিৰিক পয়েট্ৰি বুলি কওঁ। প্ৰথমতে সুধিব খোজোঁ ছাৰ, এই দুইটা এটাক আনটোৰ পৰা কেনেকৈ পৃথক কৰিব পাৰি, তাৰ প্ৰতিটোৰে মানে যিবিলাক বৈশিষ্ট্য সেইবিলাক কেনেকুৱা? আৰু দ্বিতীয়তে মই সুধিব খোজোঁ, ইয়াৰ বাহিৰেও আমাৰ কিবা বেলেগ ভাগ থাকিব পাৰে নেকি? নহয়, প্ৰশ্নটো বৰ গুৰুত্বপূৰ্ণ, কাৰণ আমি এই বিষয়ে আলোচনা কৰিবলৈ হ'লে আমি আকৌ এৰিষ্টটলৈ যাব লাগিব। এৰিষ্টটলে পয়েটিক্সত প্ৰথমবাৰৰ বাবে তেওঁ এটা কথা কৈছিলে যে আমি পয়েটিক্সত আমাৰ আলোচনাৰ বিষয় হৈছে কবিতা। এতিয়া কবিতা বিষয় বুলি কৈ পেলাই আলোচনা কৰিবলৈ গৈ কিন্তু তেওঁ নাটকে প্ৰধানত নাটক আৰু প্ৰধানত তাৰ বিশেষভাৱে ট্ৰেজেডিৰ আলোচনা কৰিলে। এতিয়া পয়েটিক্সৰ শেষৰ ফালে তেওঁ কিন্তু মহাকাব্যৰ আলোচনা কৰিছে, এপিক। আৰু তেওঁ এটা কথা কৈছে যে ট্ৰেজেডি আৰু এপিকৰ মাজৰ পাৰ্থক্যটো এইটো যে এপিক ইজ নেৰেটিভ। তেওঁ এটা কথা কৈছে যে এপিকৰ দৈৰ্ঘ্য, তাত সীমা নাথাকে, তাত বাধ্যবাধকতা নাথাকে। ট্ৰেজেডি কিন্তু তাক সজোৱাৰ, তাক আয়োজন কৰাৰ, তাক উপস্থাপন কৰাৰ এক বিশেষ নিয়মাৱলী আছে। গতিকে তেওঁ কবিতাৰ কথা ক'বলৈ গৈ ট্ৰেজেডিকো, মানে আচলতে কবিতা বুলি তেওঁ সাহিত্যই বুজাইছিলে, সাহিত্য বুজাবলৈ গৈ তেওঁ ট্ৰেজেডি আৰু এপিকৰ আলোচনা কৰিছিল। গতিকে মহাকাব্যৰ যি মহাকাব্যক যদি আমি এক ধৰণৰ কবিতা বুলি ধৰোঁ, আৰু মহাকাব্যৰ যি ব্যাপ্তি বা মহাকাব্যৰ যি ৰেঞ্জ, তাক যদি আমি চাবলৈ যাওঁ, সেইটো নেৰেটিভ পয়েট্ৰি। আৰু আন এক কবিতা হৈছে যিটো আমি, যাক আমি লিৰিক পয়েট্ৰি বুলি কওঁ, যাক আমি ব্যক্তিকেন্দ্ৰিক, ছাবজেক্টিভ এটা এলিমেণ্ট থাকে, যাৰ কবি ঠিক নহয়, যাক আমি আচলতে ইংৰাজীত পাৰ্চনা বুলি কওঁ, পাৰ্চনা বুলি কওঁ, যি এক প্ৰতিফলিত এক ব্যক্তিসত্তা। সেই প্ৰতিফলিত ব্যক্তিসত্তাৰ অস্তিত্বটো সেই কবিতাৰ মাজতেই আছে, আৰু এইটো ধৰা বন্ধা নহয় যে সেই ব্যক্তিসত্তা আৰু কবিগৰাকীৰ মাজত কিবা এটা সম্বন্ধ থাকিব, নাথাকিব পাৰে। সেই ধৰণৰ সম্বন্ধৰ কথা নাকচেই কৰিছে, তেওঁ কৈছে যে এইটো কোনো সম্বন্ধ থাকিব নোৱাৰে, সেইটো এক বিতৰ্কৰ বিষয়। কিন্তু যি হওক, এই যি ব্যক্তিসত্তা, যি ব্যক্তিসত্তাৰ কথা আমি কবিতাত দেখিবলৈ পাওঁ, যেনেকৈ কিটছৰ এটা কবিতা আছিল লা বেল ডেম চান্স মাৰ্চি,
সেই কবিতাটোত আমি এক ধৰণৰ তাক আমি লিৰিক পয়েট্ৰি বুলি ক'ব পাৰোঁ, কিন্তু এটা কথা তাক আমি বালাদ বুলিও কওঁ। গতিকে কবিতাক আমি কিদৰে শ্ৰেণীগতভাৱে তাক অধ্যয়ন কৰিম বা তাক কেনেকৈ শ্ৰেণী বিভাজন কৰিম সেই কথাটো প্ৰসংগ অনুযায়ীহে তাক নিৰ্ধাৰণ কৰিব লাগিব। গতিকে আমি যদি কওঁ যে কবিতাৰ দুটা ভাগ, সেইটো একধৰণে আমি ক'ব পাৰোঁ, কিন্তু সেই বুলি ক'লে অন্যান্য বহুত কবিতাৰ উদাহৰণ আছে যিবোৰ ইয়াত কিন্তু আমি সামৰিব নোৱাৰিম। যেনেকৈ প্ৰজ পয়েম আছে, মিউজিক পয়েম আছে, তাৰপিছত এতিয়া বৰ্তমান পষ্ট মডাৰ্ণ বা উত্তৰ আধুনিক কালত লেংগুৱেজ পয়েট্ৰি বুলি কয়, আৰু এবিধ আছে পাৰফৰ্মেঞ্চ পয়েট্ৰি বুলি আছে, বহুত বিভিন্ন ধৰণৰ আছে, বিভিন্ন ধৰণৰ আছে। গতিকে সেই কথাবোৰ আমি, কাৰণ এই নেৰেটিভ পয়েট্ৰি, লিৰিক পয়েট্ৰি, এই যি শ্ৰেণী বিভাগ যি বিভাজন কৰিছোঁ, এইটো এক ধৰণৰ গতানুগতিক, এক ঐতিহ্যমণ্ডিত শ্ৰেণী বিভাজন প্ৰক্ৰিয়া। আৰু সেই কথাটো আমি তাৰ মাজত বৰ্তমান যুগৰ বা আধুনিক কালৰ বা উত্তৰ আধুনিক কালৰ কবিতাক আমি গোটেইবোৰ কবিতাৰ যি প্ৰকাশ ঘটিছে তাক সামৰিব নোৱাৰোঁ, কিন্তু প্ৰধানত কিন্তু এই দুটা ভাগেই হয়। আৰু নেৰেটিভ পয়েট্ৰি বুলি ক'লে যি বা বৰ্ণনাত্মক যি কবিতা আছে, সেই কবিতাৰ গুৰুত্বটো কিন্তু হৈছে যে তাৰ যি কাহিনীৰ উপস্থাপনৰ ক্ষেত্ৰত তাৰ যি কবিৰ যি স্বাধীনতা আছে, লিৰিক পয়েট্ৰিত সেই স্বাধীনতা নাই তেওঁ, কাৰণ তেওঁ বহুত কথা সামৰি আনিব লগা হয়, খুব কম তেওঁৰ হাৰি পায়, কম কথা ক'বলৈ তেওঁ অসুবিধা পায়। গতিকে সেই এটা দৈৰ্ঘ্যৰ ক্ষেত্ৰত এটা পাৰ্থক্য আমি দেখিবলৈ পাওঁ। ধন্যবাদ ছাৰ, আমি সামৰিব লাগিব, কিন্তু শেষত আমি সামৰাৰ আগতে আপোনাক সুধিব খোজোঁ, কবিতা কিয় আমি পঢ়িব লাগে, আমি কবিতা পঢ়া উচিত নে, আমি কবিতা পঢ়িব লাগে নে, আৰু যদি পঢ়িবই লাগে আমি কিয় পঢ়িব লাগে, আপুনি কি ক'ব সেইটোৰ ওপৰত? সাহিত্য যিসকলে সাহিত্যৰ লগত জড়িত আৰু যিসকলে সাহিত্য, আমি সাধাৰণতে বোলে মই এখন কিতাপ কিনিব মন গৈছে, পঢ়িব মন গৈছে, নতুন কিতাপ এখন ওলাইছে জানিব মন গৈছে, আমি বেলেগ বেলেগ কাৰণে আমি কিতাপৰ ওচৰলৈ যাওঁ। কোনোবাই হয়তো উপন্যাস বেছি ভাল পায়, কোনোবাই নাটক ভাল পায়, কোনোবাই হয়তো কবিতা ভাল পায়, কাৰণ বেলেগ বেলেগ হ'ব পাৰে, কিন্তু কবিতাৰ আকৰ্ষণ এটা আছে। আৰু কবিতাৰ আকৰ্ষণৰ কথাটো হৈছে যে শেলীয়ে তেওঁৰ এখন ৰচনাত ডিফেন্স অফ পয়েট্ৰিত তেওঁ কথাটো কৈছিলে যে কবিতাই যিধৰণে কথাবোৰ সামৰি সৰু কথা এটাকে, গুৰুত্বপূৰ্ণ কথা এটাকে যিদৰে সজাব পাৰিব, যিদৰে তাক বিভিন্ন লেয়াৰৰ মাজেদি কথাখিনি ক'ব পাৰিব, তাৰ যি এক দৰ্শন তেওঁ আগবঢ়াব পাৰিব, সেই কথাখিনি জানিলে পঢ়ুৱৈ, সেই কথাখিনিৰ লগত পঢ়ুৱৈয়ে এক ধৰণৰ সংলাপ ঘটিলে পঢ়ুৱৈ যি এক আনন্দ পাব, তেওঁ প্লেজাৰ বুলি কৈছে, সেই আনন্দৰ কাৰণে আচলতে কবিতা পঢ়িব লাগে। সেই আনন্দৰ যি এক অভিজ্ঞতা, কবিতা পঢ়ি, কবিতাটো বুজি, কবিতাৰ যি ভাষা তাৰ লগত আমাৰ এক ধৰণৰ যেতিয়া যেন আমাৰ এক সংলাপ ঘটিছে, আমি যেন সেই কবিতাৰ মাজত থকা ব্যক্তিসকলৰ লগত আমি যে কথা পাতিছোঁ, আমাৰ এক এক ধৰণৰ সংলাপ ঘটিছে, তাৰ পৰা আমি যিখিনি আমাৰ যি আনন্দ হ'ব, আমাৰ যি অভিজ্ঞতা হ'ব, সেই অভিজ্ঞতাটো কিন্তু শেলীৰ ভাষাত ক'বলৈ হ'লে যে অন্যান্য কোনো সাহিত্যই দিব নোৱাৰে। হয় হয় হয়। গতিকে কবিতা পঢ়াৰ এক বিশেষ আনন্দ আছে। হয়। আৰু কবি প্ৰেমীসকলে বা কবি যি কবিতা যিসকলে কবিতা যিসকলে ভাল পায় তেওঁলোকে সেই আনন্দ আপ্লুত হৈ থাকে। আৰু মই ভাবোঁ যে পঢ়ুৱৈ হিচাপে আমি সেই অভিজ্ঞতাৰ ৰস পান কৰিব লাগে, অন্তত যত্ন কৰিব লাগে। হয়। আৰু অলপ চেষ্টা কৰিলে পৰা যায়। ধন্যবাদ ছাৰ, আপোনাৰ এই কথাখিনিয়ে আমাক যথেষ্টখিনি উপকৃত কৰিলে। আমি আপোনাক আকৌ আলোচনা কৰিম কবিতাৰ ওপৰত, আমি পৰৱৰ্তী পৰ্যায়ত আমি যেতিয়া আকৌ ইয়াৰ ওপৰত অধ্যয়ন কৰিম। ধন্যবাদ ছাৰ। ধন্যবাদ। Thank you.